তোমাকে মোকে জানা নাই, একদম ঋত্বিক ঋত্বিক লাগিছে জানা নে? কি অলপ আগতে যে কৈছিলা কিবা ঋত্বিক নে তেনেকে কোৱা নাছিলা জানো? আপুনি ইয়াতে থাকে নহয়? ইয়েছ, কিবা আপত্তি? কৃষ্ণ মণি লেডিজ টেইলৰ হয়, মোৰ এই নাম কি চিলাব? না তেনেকুৱা একো নাই। শ্ৰদ্ধাস্পদ দৰ্শক মণ্ডলী, এই কিবা বোলে নে শ্ৰদ্ধাস্পদ ধৰ্মপ্ৰাণ ৰাই, গাড়ীখন ঠেলি মোক সহায় কৰি দিয়ক। বাবা তই নেতৃত্ব ল। ভাড়া ঘৰ আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।